বহু আশা আশা হৈ থাকিল মোৰ। অহা জনমলৈ তোমাকেই বিচাৰিম। ভালকৈ থাকিবা তুমি। কেনেকৈ জীয়াই থাকিম মই, মোৰ সকলো শেষ হৈ গ'ল। অহা জনমলৈ তোমাকেই বিচাৰিম। এটা ফেচবুক পোষ্ট মনৰ ৰূপৰ যেন এজন যুৱকে প্ৰকাশ কৰিছে ফেচবুকৰ জৰিয়তে। সেইদিনা আছিল 24 জুলাই, হাজোৰ এই দম্পতীহাল ওলাইছিল ছিকিমলৈ বুলি। বিবাহ পাশত আবদ্ধ হোৱাৰ কেৱল 5 মাহহে হৈছিল বিকাশ আৰু ৰিংকিৰ। বহু আশাৰে ওলাইছিল দুয়ো ফুৰিবলৈ। ঘূৰিলে ফুৰিলে। 26 তাৰিখৰ নিশা হঠাৎ জ্বৰত পৰিছিল পত্নী ৰিংকি। সেইদিনা অক্সিজেনৰো কিছু পৰিমাণে অভাৱ হৈছিল ৰিংকিৰ। 27 তাৰিখে কিছু সুস্থ হৈছিল ৰিংকি। অৱশেষত 28 তাৰিখে পুৱা 6 বজাত অসমলৈ ৰাওনা হৈছিল দুয়ো। কিন্তু বিমানতে হঠাৎ পুনৰ শৰীৰ অসুস্থ হৈ পৰে ৰিংকিৰ, যাৰ ফলত কোকৰাজাৰতে নামিব লগা হ'ল দুয়ো। কোকৰাজাৰৰ এখন মেডিকেলত ৰিংকিৰ প্ৰাথমিক চিকিৎসা কৰা হ'ল। কিন্তু 28 তাৰিখৰ বিয়লি 3 বজাত ৰিংকি নিয়তিৰ ওচৰত হাৰ মানিব লগা হ'ল। তাৰ পাছতেই অকলশৰীয়া হৈ পৰিল স্বামী। বিকাশে ফেচবুকত শ্বেয়াৰ কৰিলে নিজৰ মনৰ কথাবোৰ। ৰিংকিলৈ বুলি মনত পেলাই লিখিলে কিছু মনৰ কথা। নিউজ ডেস্ক রিপোর্ট, টাইম 8।